কৰিম কাৰণ এছঅপি যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ আসাম আৰু ষ্টেট কোঅৰ্ডিনেটৰ বনাব গৈছিল তেতিয়া ষ্টেক হোল্ডাৰ কাকো আলোচনাত লোৱা নাছিল। আমি যেতিয়া আচৰিত হৈছিলোঁ যে ষ্টেক হোল্ডাৰৰ কিয় আলোচনা কৰা হোৱা নাই, আমাৰ বহুত কথা ক'বলগীয়া থাকি গৈছিল আৰু আমি আজি সেইমতে প্ৰিপাৰেশ্যন লৈ আহিছিলোঁ। কিন্তু মাননীয় উচ্চতম ন্যায়ালয়ৰ আজি যি ভূমিকা, এই ভূমিকাত আমি সন্তুষ্ট হৈছোঁ আৰু ষ্টেক হোল্ডাৰৰ লগত বিশেষভাৱে আমচু আছু জমিয়তৰ লগত যিখিনি আলোচনা কৰিম বুলি আজি যিটো ডিৰেকশ্যন দিছে আমি এই ডিৰেকশ্যনটোক আমি আদৰণি জনাইছোঁ। আৰু আমাৰ গোটেই যিটো এছ অ' পি মাননীয় উচ্চতম ন্যায়ালয়ত জমা দিছিল এই এছ অ' পিত বহুখিনি বিষয়ত আমাৰ কিছু কথা ক'বলগা আছে। এই কথাখিনি আমি ষ্টেট গভৰ্ণমেণ্টে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে যেতিয়া আমাক আলোচনা মাতিব তেতিয়া আমি এইখিনি ব্যক্ত কৰিম। আৰু অহা 25 তাৰিখৰ আগত যি এফিডেভিট দাখিল কৰিব দিছে আমি এফিডেভিট আকাৰেও মাননীয় উচ্চতম ন্যায়ালয়ত আমাৰ কথাখিনি আমি উপস্থাপন কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ।